এয়া আকাশবাণী। বাতৰি পঢ়িছো সংগীতা শৰ্মাই। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কয় যে জম্মু আৰু কাশ্মীৰত যিসকলে হিংসা বিয়পাবলৈ বিচাৰে তেনে লোকসকলক তেওঁলোকৰ নিকৃষ্ট পৰিকল্পনাত কেতিয়াও সফল হবলৈ দিয়া নহব। আকাশবাণীৰ মন কী বাত অনুষ্ঠানত মনৰ ভাৱ বিনিময় কৰি শ্ৰীমোদীয়ে জল সংৰক্ষণৰ বাবে চৰকাৰ আৰু স্বেচ্ছাসেৱী অনুষ্ঠানসমূহে গ্ৰহণ কৰা পদক্ষেপসমূহৰ প্ৰশংসা কৰে। কৰ্ণাটকৰ বিধানসভাৰ অধ্যক্ষই কংগ্ৰেছ আৰু জে ডি এছ দলৰ 14 জন বিধায়কক অযোগ্য ঘোষণা কৰিছে। জম্মু আৰু কাশ্মীৰৰ বাৰামুলা জিলাত সন্ত্ৰাসবাদীক পুঁজি যোগান ধৰা ঘটনাৰ সন্দৰ্ভত ৰাষ্ট্ৰীয় অনুসন্ধানকাৰী সংস্থা নিয়াই নতুনকৈ অভিযান চলায়। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে ত্ৰিদেশীয় ভ্ৰমণসূচীৰে আফ্ৰিকালৈ যাত্ৰা কৰিছে আৰু ইণ্ডোনেছিয়াত অনুষ্ঠিত 23 সংখ্যক প্ৰেছিডেণ্ট কাপ বক্সিং প্ৰতিযোগিতাত ছবাৰৰ বিশ্ব চেম্পিয়ন এম চি মেৰিকমে সোণৰ পদক অৰ্জন কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি কয় যে জম্মু আৰু কাশ্মীৰৰ জনসাধাৰণে সুপ্ৰশাসন বিচাৰে আৰু যিসকলে হিংসা বিয়পাবলৈ তথা প্ৰতিবন্ধকতাৰ সৃষ্টি কৰিবলৈ বিচাৰে তেনে লোকসকল তেওঁলোকৰ নিকৃষ্ট পৰিকল্পনাত কেতিয়াও সফল হ'ব নোৱাৰে। গাঁৱলৈ প্ৰত্যাৱৰ্তন হিচাপে জনাজাত সমূহীয়া সংগঠনমূলক আঁচনিৰ বিষয়ে উল্লেখ কৰি প্ৰধানমন্ত্ৰীয়ে কয় যে এই আঁচনিত বৃহৎ সংখ্যক লোকৰ অংশগ্ৰহণে গুলী আৰু বোমাৰ শক্তিৰ তুলনাত উন্নয়নৰ ক্ষমতা যে অধিক শক্তিশালী সেই কথাকে প্ৰমাণিত কৰে। আকাশবাণীৰ মন কী বাত অনুষ্ঠানত জনসাধাৰণৰ সৈতে নিজৰ মনৰ ভাৱ বিনিময় কৰি শ্ৰীমোদীয়ে কয় যে কাশ্মীৰৰ জনসাধাৰণ ৰাষ্ট্ৰীয় মূলসূঁতিৰ সৈতে জড়িত হবৰ বাবে আগ্ৰহী আৰু গাঁৱলৈ প্ৰত্যাৱৰ্তন শীৰ্ষক কাৰ্যসূচীৰ জৰিয়তে তেওঁলোকৰ এই আগ্ৰহ প্ৰতিফলিত হৈছে। আনহাতে মহাকাশৰ ক্ষেত্ৰখনত 2019 চনৰ বছৰটো ভাৰতৰ বাবে অতিশয় সুফলদায়ক বুলি বৰ্ণনা কৰি প্ৰধানমন্ত্ৰীয়ে কয় যে দেশবাসীয়ে চন্দ্ৰযান 2য়ে শ্ৰীহৰিকোটাৰ পৰা মহাকাশ অভিমুখে ৰাওনা হোৱাৰ দৃশ্য গৰ্বেৰে উপভোগ কৰিলে। চন্দ্ৰযান 2ৰ উৎক্ষেপণৰ দৃশ্য দেখি দেশৰ জনসাধাৰণৰ অন্তৰ গৌৰৱ, উৎসাহ আৰু আনন্দেৰে ভৰি পৰা বুলি মত প্ৰকাশ কৰাৰ লগতে এই অভিযানে দেশৰ যুৱ সমাজক বিজ্ঞান আৰু উদ্ভাৱনৰ প্ৰতি উৎসাহী কৰি তুলিব বুলি তেওঁ আশা ব্যক্ত কৰে। বিজ্ঞানক উন্নতিৰ মাধ্যম বুলি অভিহিত কৰি শ্ৰীমোদীয়ে উঠি অহা ল'ৰা ছোৱালীসকলক কুইজ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰাৰ বাবে আহান জনায়। এনে প্ৰতিযোগিতাসমূহত মহাকাশ, ভাৰতৰ মহাকাশ অভিযান, বিজ্ঞান আৰু প্ৰযুক্তি আদি মূল বিষয় হ'ব বুলি প্ৰকাশ কৰি তেওঁ কয় যে মাই গভ ৱেবছাইটত এই বিষয়ে বিস্তৃত বিৱৰণ লাভ কৰিব পৰা যাব। দেশৰ বিভিন্ন অংশৰ বান পৰিস্থিতিৰ বিষয়ে উল্লেখ কৰি শ্ৰীমোদীয়ে ইয়াৰ ফলত ক্ষতিগ্ৰস্ত লোকসকললৈ সংশ্লিষ্ট ৰাজ্য চৰকাৰসমূহৰ সৈতে লগ লাগি সাহায্য আগবঢ়োৱাৰ বাবে ত্বৰিত গতিৰে কাম কৰা হ'ব বুলি বানপীড়িত লোকসকলক নিশ্চয়তা প্ৰদান কৰে। প্ৰধানমন্ত্ৰীয়ে কয় যে পূৰ্বৰ সংস্কৰণৰ মন কী বাত কাৰ্যসূচীত পানী সংৰক্ষণৰ বাবে তেওঁ জনোৱা আহানে ব্যাপক সঁহাৰি লাভ কৰিছে। এই ক্ষেত্ৰত ৰূপায়িত হৈ থকা বিভিন্ন পৰম্পৰাগত প্ৰক্ৰিয়াৰ বিষয়ে জনসাধাৰণে তথ্যৰ বিনিময় কৰা আৰু সংবাদ মাধ্যমে পানী সংৰক্ষণৰ কেইবাটাও উদ্ভাৱনমূলক অভিযানৰ বিষয়ে প্ৰকাশ কৰা কাৰ্যৰো তেওঁ শলাগ লয়। প্ৰধানমন্ত্ৰী মোদীয়ে নিজাববীয়াকৈ গ্ৰহণ কৰা জলনীতিৰ বাবে মেঘালয়ৰ শলাগ লোৱাৰ লগতে সীমিত পৰিমাণৰ পানী ব্যৱহাৰ কৰি শস্য উৎপাদন কৰাৰ হকে গ্ৰহণ কৰা ব্যৱস্থাৰ বাবে হাৰিয়ানাকো প্ৰশংসা কৰে। তেওঁ লগতে কয় যে 5 বছৰ পূৰ্বে গ্ৰহণ কৰা স্বচ্ছতা অভিযানে জনসাধাৰণৰ ব্যাপক অংশগ্ৰহণৰ জৰিয়তে এতিয়া গতি লাভ কৰিছে আৰু ইয়াৰ ফলত পৰিচ্ছন্নতা আৰু অনাময়ৰ ক্ষেত্ৰত নতুন মাপকাঠিৰ সৃষ্টি হৈছে। এই অভিযান এতিয়া পৰিচ্ছন্নতাৰ পৰা সৌন্দৰ্য বৰ্ধনৰ দিশে অগ্ৰসৰ হৈছে বুলিও তেওঁ মত প্ৰকাশ কৰে। শেহতীয়া মন কী বাত অনুষ্ঠানত কিতাপ পঢ়াৰ বাবে জনসাধাৰণলৈ জনোৱা নিজৰ আহানৰ বিষয়ে উল্লেখ কৰি শ্ৰীমোদীয়ে কয় যে এই বিষয়টোৱেও ব্যাপক সঁহাৰি লাভ কৰিছে। আনহাতে আগষ্ট মাহটোৱে ভাৰত ত্যাগ আন্দোলনৰ স্মৃতি কঢ়িয়াই আনে বুলি উল্লেখ কৰি তেওঁ অহা 15 আগষ্টৰ দিনটো বিশেষ প্ৰস্তুতিৰে উদযাপন কৰিবলৈ আৰু স্বাধীনতাৰ এই উৎসৱক জনসাধাৰণৰ ব্যাপক অংশগ্ৰহণেৰে পালন কৰাৰ নতুন পথ উদ্ভাৱন কৰিবলৈ ৰাইজক আহান জনায়। কৰ্ণাটক বিধানসভাৰ অধ্যক্ষ কে আৰ ৰমেশ কুমাৰে তেওঁৰ ওচৰত পদত্যাগ পত্ৰ দাখিল কৰা 14 গৰাকী বিধায়কক অযোগ্য ঘোষণা কৰিছে। অযোগ্য ঘোষিত বিধায়কসকলৰ ভিতৰত 11 গৰাকী কংগ্ৰেছৰ আৰু 3জন জে ডি এছৰ। উল্লেখযোগ্য যে বৃহস্পতিবাৰে তেওঁ আৰু 3জন বিধায়কক অযোগ্য ঘোষিত কৰিছিল। এই ঘোষণাই কৰ্ণাটক বিধানসভাৰ মুঠ আসনৰ সংখ্যা 208জনলৈ হ্ৰাস কৰিলে। বিজেপিৰ 105জন বিধায়ক আছে আৰু এজন নিৰ্দলীয় বিধায়কে বিজেপি দললৈ সমৰ্থন আগবঢ়াইছে। উল্লেখযোগ্য যে বি এছ পি দলৰ বিধায়কসকল চৰকাৰৰ পূৰ্বৰ শক্তি পৰীক্ষাৰ সময়ত অনুপস্থিত আছিল। ইয়াৰ আগেয়ে আজি য়েডিয়ুৰাপ্পাই কয় যে কাইলৈ বিধানসভাত তেওঁৰ সংখ্যাগৰিষ্ঠতা প্ৰমাণ কৰিব পাৰিব।
জম্মু আৰু কাশ্মীৰৰ বাৰামুলা জিলাত সন্তাসবাদীৰ পুঁজি যোগান ধৰাৰ ক্ষেত্ৰত ৰাষ্ট্ৰীয় অনুসন্ধানকাৰী সংস্থা নিয়াই আজি নতুনকৈ অভিযান চলায়। নিয়াৰ সূত্ৰই প্ৰকাশ কৰা অনুসৰি এটা বিশেষ সূত্ৰৰ পম খেদি আৰক্ষী আৰু চি আৰ পি এফৰ সহযোগত চাৰিজন ব্যৱসায়ীকে ধৰি কেইবাটাও বাসগৃহত অভিযান চলোৱা হয়। 14 ফেব্ৰুৱাৰীত পুলৱামা সন্তাসবাদী আক্ৰমণৰ পাছতো সীমান্তৰ নিয়ন্ত্ৰণ ৰেখাত এই বাসগৃহসমূহৰ গৰাকীসকলে লেনদেন অব্যাহত ৰাখিছিল। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে আজি চৰকাৰী ভ্ৰমণসূচীৰে আফ্ৰিকাৰ দেশ বেনিন, দ্য গেম্বিয়া আৰু গিনিলৈ যাত্ৰা কৰিছে। এই সাতদিনীয়া ভ্ৰমণ হৈছে পশ্চিম আফ্ৰিকাৰ দেশ তিনিখনলৈ ভাৰতৰ পৰা কৰা প্ৰথমটো উচ্চ পৰ্যায়ৰ ভ্ৰমণ। কেন্দ্ৰীয় মন্ত্ৰী প্ৰতাপ চন্দ্ৰ সাৰেংগী আৰু সাংসদ দিলীপ ঘোষো ৰাষ্ট্ৰপতিৰ সৈতে গৈছে। বৰ্হি পৰিক্ৰমা মন্ত্ৰালয়ৰ সচিব বিজয় ঠাকুৰ সিঙে কৈছে যে আজি সন্ধিয়া ৰাষ্ট্ৰপতিগৰাকী বেনিনৰ কটনত উপস্থিত হ'ব। শ্ৰীকোবিন্দ কাইলৈ দেশখনৰ ৰাষ্ট্ৰপতি পেট্ৰিচ টেলনৰ সৈতে আলোচনাত মিলিত হ'ব। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ, উপ ৰাষ্ট্ৰপতি এম ভেংকায়া নাইডু, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, কংগ্ৰেছ নেতা ৰাহুল গান্ধী আৰু চি পি আই এমৰ সাধাৰণ সম্পাদক সীতাৰাম য়েচুৰীয়ে প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী জয়পাল ৰেড্ডীৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰিছে। তেলেংগানাৰ মুখ্যমন্ত্ৰী কে চন্দ্ৰশেখৰ ৰাও আৰু অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী ৱাই এছ জগমোহন ৰেড্ডীয়েও প্ৰাক্তন নেতাগৰাকীৰ মৃত্যুত শোক প্ৰকাশ কৰিছে। উল্লেখযোগ্য যে জ্যেষ্ঠ কংগ্ৰেছ নেতা আৰু প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী জয়পাল ৰেড্ডীৰ যোৱা নিশা হায়দৰাবাদত দেহাৱসান ঘটে। নাৰী আৰু শিশু কল্যাণ বিভাগৰ কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী দেৱশ্ৰী চৌধুৰীয়ে আজি কৈছে যে নাৰীৰ বিকাশ আৰু সবলীকৰণৰ বাবে কেন্দ্ৰীয় চৰকাৰ দায়বদ্ধ। তেলেংগানাত মহিলাৰ সবলীকৰণ আৰু উন্নয়নৰ বাবে যুগুত কৰা আঁচনিসমূহৰ সফল ৰূপায়ণত সন্তোষ প্ৰকাশ কৰি তেওঁ কয় যে দেশৰ অন্যান্য ৰাজ্যসমূহেও তেলেংগানাৰ আৰ্হি গ্ৰহণ কৰা উচিত। কেন্দ্ৰীয় চৰকাৰে সপ্তম অৰ্থনৈতিক সমীক্ষাৰ ক্ষেত্ৰ পৰ্যায়ৰ কামৰ কাইলৈ ত্ৰিপুৰাৰ পৰা শুভাৰম্ভ কৰিব। কেন্দ্ৰীয় পৰিসংখ্যা আৰু অনুষ্ঠান ৰূপায়ণ মন্ত্ৰালয়ে 2019 চনৰ সপ্তম অৰ্থনৈতিক সমীক্ষাৰ কাম কৰিব। দেশৰ অন্যান্য ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ ক্ষেত্ৰ পৰ্যায়ৰ কামসমূহ অহা আগষ্ট আৰু ছেপ্টেম্বৰ মাহত আৰম্ভ কৰা হ'ব। অৰ্থনৈতিক সমীক্ষা হৈছে দেশৰ চাৰিসীমাৰ ভৌগোলিক সীমাৰ ভিতৰত থকা সমূহ প্ৰতিষ্ঠানৰ আৰ্থিক গণনা। এই সমীক্ষাৰ উদ্দেশ্য হৈছে সকলো আৰ্থিক প্ৰতিষ্ঠানৰ সঞ্চালন আৰু কাৰ্যকৰিতাৰ বিষয়ে পৃথক পৃথকভাৱে তথ্য উপলব্ধ কৰোৱা। শ্ৰীলংকাৰ নৌসেনা বাহিনীয়ে তামিলনাডুৰ ৰামেশ্বৰমৰ 7 জন মাছমৰীয়াক আটক কৰিছে। মাছমৰীয়াকেইজনে কালি সাগৰত ব্যৱসায়িক নাৱেৰে মাছ মাৰিবলৈ ৰাওনা হৈছিল। যান্ত্ৰিক বিজুতিৰ বাবে জাহাজখনে শ্ৰীলংকাৰ সীমাৰ সাগৰীয় পানীত প্ৰৱেশ কৰে বুলি চৰকাৰী সূত্ৰই প্ৰকাশ কৰিছে। অৱশ্যে সাগৰত কৰ্তব্যৰত নৌসেনা বাহিনীৰ বিষয়াকেইজনে মাছমৰীয়াকেইজনক অধিক সোধা পোছা কৰিবৰ কাৰণে দেশখনৰ মান্নাৰলৈ লৈ গৈছে। ইণ্ডোনেছিয়াত অনুষ্ঠিত 23 সংখ্যক প্ৰেছিডেণ্টচ কাপ বক্সিং প্ৰতিযোগিতাৰ 51 কেজি শাখাৰ ফাইনেলত ছবাৰৰ বিশ্ব চেম্পিয়ন এম চি মেৰিকমে আজি সোণৰ পদক অৰ্জন কৰিছে। অলিম্পিকৰ ব্ৰঞ্জৰ পদক বিজেতা মেৰিকমে অষ্ট্ৰেলিয়াৰ এপ্ৰিল ফ্ৰাংকক 5-0 ব্যৱধানত পৰাজিত কৰে। 36 বছৰীয়া ভাৰতীয় বক্সাৰগৰাকীয়ে মে মাহত ইণ্ডিয়া অপেন বক্সিং প্ৰতিযোগিতাতো সোণৰ পদক অৰ্জন কৰিছিল। তেওঁ ৰাছিয়াত অনুষ্ঠিত হ'বলগীয়া বিশ্ব চেম্পিয়নশ্বিপৰ জৰিয়তে 2020ৰ টকিঅ' অলিম্পিকত অংশগ্ৰহণৰ বাবে যোগ্যতা অৰ্জন কৰিবলৈ চেষ্টা চলাব। ছেপ্টেম্বৰ মাহৰ 7-21 তাৰিখলৈ ৰাছিয়াত মহিলাৰ বিশ্ব বক্সিং চেম্পিয়নশ্বিপ অনুষ্ঠিত হ'ব। আপোনালোকে আমাৰ এই বাতৰি আকাশবাণীৰ ৱেবছাইট newsonair.nic.inতো শুনিব পাৰে। শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটি পুনৰ এবাৰ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কয় যে জম্মু আৰু কাশ্মীৰত যিসকলে হিংসা বিয়পাবলৈ বিচাৰে তেনে লোকসকল তেওঁলোকৰ নিকৃষ্ট পৰিকল্পনাত কেতিয়াও সফল হ'ব নোৱাৰে। আকাশবাণীৰ মন কী বাত অনুষ্ঠানত মনৰ ভাৱ বিনিময় কৰি শ্ৰীমোদীয়ে জল সংৰক্ষণৰ বাবে চৰকাৰ আৰু স্বেচ্ছাসেৱী অনুষ্ঠানসমূহে গ্ৰহণ কৰা পদক্ষেপসমূহৰ প্ৰশংসা কৰে। কৰ্ণাটকৰ বিধানসভাৰ অধ্যক্ষই কংগ্ৰেছ আৰু জে ডি এছ দলৰ 14 জন বিধায়কক অযোগ্য ঘোষণা কৰিছে। জম্মু আৰু কাশ্মীৰৰ বাৰামুলা জিলাত সন্তাসবাদীক পুঁজি যোগান ধৰা ঘটনাৰ সন্দৰ্ভত ৰাষ্ট্ৰীয় অনুসন্ধানকাৰী সংস্থা নিয়াই আজি নতুনকৈ অভিযান চলায়। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে ত্ৰিদেশীয় ভ্ৰমণসূচীৰে আফ্ৰিকালৈ যাত্ৰা কৰিছে আৰু ইণ্ডোনেছিয়াত অনুষ্ঠিত 23 সংখ্যক প্ৰেছিডেণ্টচ কাপ বক্সিং প্ৰতিযোগিতাত ছবাৰৰ বিশ্ব চেম্পিয়ন এম চি মেৰিকমে সোণৰ পদক অৰ্জন কৰিছে। আমাৰ এতিয়াৰ বাতৰি ইমানতে অন্ত পৰিছে।